আজি ব্ৰেকফাষ্ট টাইমত নহয় লাঞ্চ টাইমতহে সাৰ পালোঁ। ৰাতি আপোনালোকৰ মেছেজ আৰু কমেণ্টবোৰ চাই আছিলোঁ, সকলোৱে ৰিপ্লাই দিব পৰাটো পচিবল হোৱা নাই। দায় দুখ নধৰিব দেই, পিছে আপোনালোকৰ ইমান মৰমত কেতিয়াবা অহংকাৰী হৈ যাওঁ বুলিহে ভয় লাগে। একো নাই বাৰু, বেছি অহংকাৰী হ'লে মোৰ টিকাতে ভোট জলকীয়া আনি দিব। মা ৰাতিপুৱাতে অফিচ গ'ল। মায়ে আজি খাবলৈ সৰু আলু বনাই থৈ গৈছে, মোৰ ফেভৰেট। উইথ তিতা কেৰেলা, ইচ, দেখিয়ে যিকণ ভোক আছিল লৰ মাৰিলে। গুটি আলুকেইটাৰ অৱস্থা দেখি মন মাৰি বহি থাকোঁতে জাকাই মেছেজ দিলে, অলপ ওলাই যোৱাৰ বতৰ হেনো। মই আকৌ ৰিপ্লাই দিছিলোঁ, এক্সাম আছে আজি নাযাওঁ। কেনেকৈনো জানো মেছেজটো চেঞ্জ হৈ গ'ল। এবাৰ যোগান দি দিলোঁ যেতিয়া যাবতো লাগিবই, আৰু ভাবিলোঁ লাঞ্চটো বাহিৰতে কৰিম। চুইচ বৰ্ডৰ ওপৰৰ পৰা খিলিং খেলাং টকাকেইটাও লৈ ল'লোঁ। দেৰগাঁও ওচৰতে মহাৰাজা বুলি হোটেল এখন আছে। ইয়াৰ লোকেলবোৰে পিছে গম পায় ইয়াৰ ৰুটি আৰু বুট দালিৰ অপূৰ্ব সোৱাদৰ বিষয়ে। উজনি অসমৰ আটাইতকৈ ভাল লগা কথাটো হ'ল চাহৰ বাগান আৰু তাৰ ওপৰতে বৰষুণ। উফ, কিডনী টাচিং ফিলিং। আৰে চল গৰি লে যাব তোকে মোৰ গাঁও। বৰুণ দেৱতাই মোৰ বেচুৰা মাথনি ধাৰাষাৰ বৃষ্টিপাত কৰাৰ আগতে গাড়ীলে বুলি লৰ মাৰিলোঁ। ইয়াৰ গাড়ীখন আকৌ কাপোল ফ্ৰেণ্ডলি হেনো, এফালে আমি গোটেইকেইটাই ছিংগল। তাৰপিছত এইখনো আগফালে এনেকে লগাই বাছ লৈ আহক আপোনাৰ প্ৰিয়জনক।